ভাল লাগিছে নেকি কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে ভিডিঅ'টো। আৰু যদি নেক্সট হে গাইছ মই কোন হয় আপোনালোকে চিনি পায় না গাইছ, মই পোনপ্ৰথমে মই নিজৰ চিনাকিটো দিলেও বিচাৰোঁ। তো গাইছ মই এটা সৰু মোৰো এটা দৰ্জী হয়, দৰ্জী মানে মই কাপোৰ চিলাই কৰোঁ। আৰু সৰু মোৰো এটা মোৰ ৰাজকোলত ষ্ট'ৰ আছে, যোনটো নামো হ'ল ৰাজকোলত ষ্ট'ৰ, আৰু যিটো অকল জেন্সৰ কাপোৰে মই ৰাখিছোঁ গাইছ। তো আপোনালোকে আহিছে তো কেইবাটাও কাপোৰো চাই যাব, কোন মই চিনাকিটো দি দিব বিচাৰিছোঁ। তো মই 2019 মই দোকানটো খুলিছিলোঁ, আৰু আগতে বহুতো প্ৰব্লেমৰ কাৰণে মই অলপ মানে পঢ়াটো ইমান নহ'ল, পঢ়াটো ছেকেণ্ড ইয়াৰলৈকে পঢ়িলোঁ। আৰু লগতে মই ছেকেণ্ড ইয়াৰটো কমপ্লিট কৰি মই দোকানত সোমাই গ'লোঁ। আৰু দোকান এতিয়া বৰ্তমান এটা মোৰ যোনটো দোকানত এইটো কেমেৰা যোনটো দোকানটো দেখাই থাকোঁ সেইটো দোকানটো বৰ্তমান মোৰ হয়। তো ক'ব গ'লে মই সৰু এটা বাচ্চাৰ মালিকৰ নিচিনাই এটা সৰু বাচ্চাই আছোঁ। তো আপোনালোকে যদি ভাল লাগে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, লগত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। মই ভিডিঅ' বহুত দি থাকোঁ নতুন নতুন ডিজাইনৰ। তো যদি আহিছে মোৰ ইয়াত তেন্তে কেইবাটাও কাপোৰ চাই যাওক, মই দেখুৱাই দিছোঁ কাপোৰ। হাফ পেণ্ট দেখুৱাই দিম আজি কেইটামান, এইটো চাওক হাফ পেণ্ট হয়, বহুত মস্ত আছে হাফ পেণ্টটো, ধুনীয়া আছে, বক্সাৰ হাফ পেণ্ট হয়। আৰু ইয়াৰ চেন আছে, চাই ল'ব, চেন আছে, পকেট আছে, চেনটো দেখুৱাই দিওঁ ৰ'ব, এয়া চেন। তো মোৰ এইটো দোকান সকলোবোৰ চব জেন্সৰে পোৱা যায়, তো মই সোনকালে অলপ কেইটামান দেখুৱাই দিছোঁ ৰ'ব। সেইটো কাৰণে ভিডিঅ'টো অলপ স্কিপ কৰিছিলোঁ, বহুত চাউণ্ড কৰে থাক, চৰি চাউণ্ড দিয়াৰ বাবে। তো এইটো চাই কালাৰটো এইটো দেখুৱালোঁ, আৰু কালাৰ চাই নেক্সট আছে। মই কাপোৰবিলাক খুলি উলিয়াই দিছোঁ যে বহুত চাউণ্ড কৰে, নইজটো বহুত বেয়া লাগে। তো এইটো চাওক হাফ পেণ্ট হয় গাইছ, চ' এনেকুৱা বহুতো হাফ পেণ্ট থাকে। তো এইবিলাক ৰেট পৰিব 150, 160, 100, লাষ্ট 100 পৰে এইবিলাক, এনে বহুতো দোকানদাৰ আছে, তো 160, 150 লৈয়ে লৈ গৈ। তো এইবিলাক চাওক আহিছে যদি কেইবাটাও দোকান দেখুৱাই দিছোঁ। আৰু মই প্লাছ টেলাৰিং কামো কৰোঁ। এইটো চাওক গছো আছে, গছো আছে, ৰাইটিঙো আছে, আৰু বহুতো কিবা কিবি লিখা আছে, চিং হেয়াৰ নট নট ৱেৰ, বহুতো কিবা কিবি লিখা আছে। এইটো ৰাইট ইয়াক কয় ৰাইটিং পেন, বক্সাৰ হিচাপে আছে ৰাইটিং পেন। আৰু এইটো দামটো অলপ বেছি আছে, 170 পৰিব ৰেটটো। এইটো ৰক ষ্টাৰ, এইটো 1987 গাইজ চাই লওক ডিজাইনটো। তো আৰু এটা আছে, বহুত আছে পেন, তথাপিও মানে সৰু ভিডিঅ' 3-4 মিনিটৰ ভিডিঅ'ত কিমাননো কি দেখুৱাম। তো তথাপিও মানে কেইবাটাও ডিজাইন দেখুৱাই দিছোঁ, এইবিলাক হাফ পেণ্টে হয় চাওক, সম্পূৰ্ণ লুকছ বহুত মস্ত আছে। এইবিলাক পিন্ধিব পাৰে, বহুত ইয়ং বয়ৰ কাৰণেহে আছে, যিহেতু মোৰ বেছিভাগ কাপোৰ মই ৰাখোঁ 15-25 বয়সলৈকে মই কাপোৰ ৰাখোঁ বেছিভাগ। তো ইমান এটা ডাঙৰ মালিকো নহয় যে মই বেছি মানে অল এভৰিথিং কাপোৰটো ৰাখিবতো নোৱাৰোঁ, তথাপি মই খুলিছোঁ 2019 খুলিছোঁ, 2019 কাপোৰ নাছিলে, মাত্ৰ 25,000 টকাৰ কাপোৰ উঠাইছিলোঁ মই। আৰু এতিয়া বৰ্তমান ক'ব গ'লে ভগৱানৰ আশীৰ্বাদত, আপোনালোকৰ আশীৰ্বাদত বহুতো হৈ গৈছে। মই তথাপি মই দোকানটো দেখুৱাই দিম সম্পূৰ্ণ, আপুনি অনুমান কৰি চাই ল'ব কিমান টকা মাল হ'ব। তো আৰু আছে এইবিলাক, এইটো ৰাইটিঙৰ ভিতৰতে কালাৰটো, এইটো ব্লেক, ফুল ব্লেক, আৰু এইটো এইটো অলপ ৰেটটো বেছি আছে, 200 পৰিব কাপোৰটো। এনেকুৱা 100 টকীয়াও পায়, কিন্তু 100 টকীয়াটো ইমান এটা ভাল নহয়, কিন্তু এইটো বহুত ধুনীয়া আছে কাপোৰটো, 200 পৰিব এইবিলাক ৰেট, 200, 190 এইটো ফিক্স পৰিব। এইটো এইটো আমাৰ ইয়াত হওক বা বেলেগ চবত হওক, বেলেগ চবতো কি জানি ঠিক নাই, 220 মানে লৈ ল'ব। আৰু এইটো কালাৰ, এইটো 150, 130 এনেকুৱা পৰিব। এইটো এইটো ইমান এটা যথেষ্ট নহয়, কিন্তু উঠনিটো এইটো এইটো 200টো, এইটো কাপোৰটো মানে ভালৰ কাৰণে, মানে কাপোৰ কোৱালিটিটো ভাল আছে, সেইকাৰণে এইটো 200 পৰিব। চ' বহুতো দামী দামী কাপোৰ থাকে, তো যদি চাই থাকে বহুতো কাপোৰ দেখুৱাব পাৰিম মই। আৰু আছে প্লাষ্টিক বহুত মজ কৰিছে। তো গাইছ মই ভিডিঅ'টো বহুত বেছি হৈ যাব নেকি, ডাঙৰ হৈ যাব নেকি, সবচে বেষ্টটো কোনটো লাগিছে, কোনটো কাপোৰ লাগিছে মোক জনাব। এইটো বক্সাৰ হয়, আৰু বক্সাৰ চেট এইটো আছে, এইটো চেটটো মোৰ হিচাপে এইটো ভাল লাগিছে নেকি, এইটো আৰু
আর একটা আসলে এইটো রাইটিংটো এই দুটা ভাল লাগছে নাকি কমেন্ট করে জানাবো কেনে লাগছে ভিডিওটো আর যদি নেক্সট ভিডিও কি হওয়ার উপর লাগে মই ভিডিওটো বানাই দিম কিন্তু মোর শপথ কি এটা বর্তমান গরম সিজন নতুন নতুন মাল খুমাই আছো তো সেখানে মই এতিয়া যোনটো নতুন মাল খুমাইছে সেইগুলো মই কাপড় দেখুৱাইছো তো গাইস ভাল লাগিলে চ্যানেলটো এটা লাইক করে দেবো ভিডিওটো আর চ্যানেলটা সাবস্ক্রাইব করে দেবো সো আশা রাখো আপনি সাবস্ক্রাইব করবো প্লিজ।